নমস্কাৰ বন্ধুসকল, মই সৌৰভ। স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ এই চেনেল সৌৰভ বেম্বো ক্ৰাফ্টলৈ। পোনপ্ৰথমেই আমাৰ SBC ফেমিলিৰ সকলোলৈকে স্বাধীনতা দিৱসৰ বহুত শুভেচ্ছা জনাই এই ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি আজি এই ভিডিঅ'টোত মই বাঁহেৰে ভাৰতৰ নেশ্যনেল ফ্লেগখন বনাবলৈ লৈছোঁ। আজিৰ এই স্বাধীনতাৰ দিনটোত আপুনিও যদি নিজৰ দেশখনৰ নামত এখন বাঁহৰ ফ্লেগ বনাব বিচাৰিছে তেনেহ'লে এই ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণ চাওক, অলপো স্কিপ নকৰাকৈ, নহ'লে পাছত আপোনাৰ বনোৱাৰ টাইমত খেলিমেলি লাগিব। তো পোনপ্ৰথমে আপোনালোকক এনেকুৱা ধৰণৰ এটা বাঁহৰ টুকুৰাৰ প্ৰয়োজন হ'ব আৰু মই যেনেদৰে দেখুৱাই গৈছোঁ তেনেদৰে আপুনিও কাটি যাওক। বন্ধুসকল, ভিডিঅ'টোৰ মাজত এটা সৰু ৰিকুৱেষ্ট কৰিব বিচাৰোঁ যে যদি আপোনালোকে এই চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, যাতে আপোনালোকে আমাৰ এনেকুৱা ধৰণৰ নতুন ভিডিঅ'বিলাক কেতিয়াও মিছ নকৰে। আৰু ভিডিঅ'টো চাই যদি ভাল পাইছে ভিডিঅ'টোৰ তলত হেপী ইণ্ডিপেণ্ডেন্স ডে বুলি এটা কমেণ্ট কৰি দিব আৰু লাইক এটা কৰি লগৰ বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। গাইজ, ফ্লেগখনৰ কাম প্ৰায় হৈছে। এতিয়া আমি ইয়াৰ বেছটোৰ কাৰণে এনেধৰণে এটা গাঁঠি কাটি লৈছোঁ আৰু এই গাঁঠিটোৰ ওপৰতে এনেধৰণে ফ্লেগখন লগাই দিম। কিন্তু মই ভাবিছোঁ কেৱল এটা ষ্টেপেই নিদিওঁ, ইয়াৰ পৰা মই সৰুকৈ আৰু এটা ষ্টেপ দি দিম আৰু তাৰ কাৰণে এনেধৰণে আৰু এটা বাঁহৰ সৰু চুঙা এনেদৰে কাটি লৈছোঁ। ঠিক আছে, তাৰ ওপৰতো ওপৰৰ মুখখন বন্ধ কৰিবৰ বাবে সৰুকৈ বাঁহৰ দুটা টুকুৰা জইন কৰি এখন প্লেটৰ দৰে বনাই লৈছোঁ। আপোনালোকে দেখিব পাৰিছে নিশ্চয়। আৰু এনেধৰণে গোলকৈ কাটি লৈছোঁ এই বাঁহৰ চুঙাটোৰ চাইজত, দেখিছে। আপোনালোকে যদি দিব নিবিচাৰে এনেদৰে দুটা ষ্টেপ, যদি ধৰি লওক আপোনালোকে উজু কৰিব বিচাৰিছে তেনেহ'লে কেৱল সেই তলৰ বাঁহৰ চুঙাটো দি থৈ দিলেও হ'ব। ঠিক আছে, আৰু মই এনেধৰণে মিহি কৰিবৰ বাবে গ্ৰাইণ্ডিং মেচিনৰ ইউজ কৰিছোঁ।